অইল ইণ্ডিয়াৰ বিৰুদ্ধে ক্ষোভ শিক্ষিত নিবনুৱা যুৱক যুৱতীৰ সহকাৰী সহায়ক পদৰ বাবে আবেদন কৰি বঞ্চিত হবলগীয়া হৈছে বহু নিবনুৱা। 80টা পদৰ বাবে আবেদন কৰিছিল 65,000 প্ৰাৰ্থীয়ে। 28 জুলাইৰ সাক্ষাৎকাৰলৈ মাত্ৰ 4,800 প্ৰাৰ্থীকহে বাছনি কৰা হয়। বঞ্চিত প্ৰাৰ্থীয়ে ঘেৰাও কৰিলে সম্পৰ্কৰক্ষী বিভাগৰ এই কাৰ্যালয়টো। আশীটা পদৰ বাবে দি মানে সাক্ষাৎকাৰ লিখিত পৰীক্ষা অনুষ্ঠিত হ'ব, 28 তাৰিখে অনুষ্ঠিত হ'ব। সেই পৰীক্ষাৰ বাবে অইল ইণ্ডিয়াত 80,000 ল'ৰাক কেণ্ডিডেটে এপ্লাই কৰিছিলে, তাৰে অকল বাকী সকলো কেঞ্চেল কৰি 4,000মান কেণ্ডিডেটলৈ অইল ইণ্ডিয়া পঠিয়াইছে। সেই গতিকে ইয়াত কিবা ৰহস্য আছে, 80,000 অধিক মানে কলিং কেঞ্চেল কৰিব তেওঁলোকে ইমান সাহসত পালে তেওঁলোকে। মন মৰো যে তেওঁলোকে আমাৰ যিসকলে তৈল অধিষ্ঠিত অঞ্চলৰ ল'ৰা ছোৱালীবিলাক পৰীক্ষা এপ্লাই কৰিছে, পৰীক্ষা দিয়াটো সকলোৰে অধিকাৰ আছে। মানি লৈছোঁ ধৰক 10,000 টকা কেঞ্চেল হ'ব, কিন্তু 80,000 টকা কেঞ্চেল হোৱাত আমি গভীৰ ৰহস্য গোন্ধ পাইছোঁ। শীঘ্ৰে উক্ত পৰীক্ষা বাতিল কৰিব।